convert the decimal number 3289 into its binary equivalent. তো তাৰ মানে আমাক ইয়াতে দিয়া গৈছে 3289 3289 এইটো হৈছে এটা ডেচিমেল নাম্বাৰ তো আমি কেনেকৈ কৰি লিখিম এইটোক ব্ৰেকেটৰ ভিতৰত দি ইয়াৰ বেছত আমি 10 লিখি দিম তাৰমানে বেছ 10 তো তাৰমানে এইটো হৈছে এটা ডেচিমেল নাম্বাৰ তো ইয়াক কি কৰিব লাগে ইয়াৰ বাইনেৰী ইকুইভেলেণ্টটো লৈ যাব লাগে অলপ ডাঙৰ হ'ব নাম্বাৰটো এইটো বাইনেৰী ইয়াৰ বিটছখিনি থাকিব আৰু ইয়াৰ যোনটো বেছ হ'ব 2 হ'ব তো এইটো আমি এতিয়া ওলাবলৈ চেষ্টা কৰোঁ তো এইটো কাৰণে আমি কি কৰিম ডাবল মেথডটো ইউজ কৰিম মই এবাৰ ইয়াতে লিখি দিওঁ যাতে মনত থাকে double double then double কেতিয়াবা ক'ব পাৰে বোলে ডাবল মেথডটো ইউজ কৰি পেলাই এই গিভেন নম্বৰ 3289ক ইয়াৰ বাইনেৰীলৈ লৈ যোৱা তেতিয়া আকৌ কনফিউজ হৈ যাব নালাগে ডাবল মানে কি আমি এতিয়া কি কৰিম এই নম্বৰটোক 2 ৰে ডিভাইড কৰি যাম 2 ৰে ডিভাইড কৰি যিটো ৰিমাইণ্ডাৰ থাকিব সেইটোক আমি নোট ডাউন কৰিব লাগিব তো 3289ক আমি প্ৰথমতে 2 ৰে ডিভাইড কৰি দিম তো একেবাৰে সিম্পল ডিভিজন হয় 2 1 যা 2 কেৰি ওভাৰ থাকিলে আমাৰ 1 2 6 যা 12 8 যাব 2 4 যা 8 নো কেৰি ওভাৰ 9 যাব 2 4 যা 8 যেহেতু 9 আছে তাৰমানে আমাৰ ৰিমাইণ্ডাৰ হৈ যাব ইয়াতে 1 ওকে নেক্সট আমি 1644ক ডিভাইড কৰিম 2 ৰে সো 2 কিহেৰে যাব 8 এৰে যাব 2 8 যা 16 4 যাব 2 ৰে এই 4 যাব 2 ৰে তো তাৰমানে ইয়াতে কোনো ৰিমাইণ্ডাৰ নাথাকিব 0 হৈ থাকিল 822ক আমি আকৌ 2 ৰে ডিভাইড কৰিম 2 ৰে ডিভাইড কৰিলে আমাৰ তাত থাকিব 411 ৰিমাইণ্ডাৰ হ'ব 0 কোনো ৰিমাইণ্ডাৰ নহয় নেক্সট যেহেতু অড নাম্বাৰ হয় ৰিমাইণ্ডাৰ থাকিবই থাকিব তেনেকৈ আমি চাব পাৰোঁ যে ইভেন নাম্বাৰ হ'লে আমাৰ ৰিমাইণ্ডাৰ 0 হ'ব আৰু অড নাম্বাৰ হ'লে ৰিমাইণ্ডাৰ 1 আহিব সো 411 কি হ'ব 2 2 যা 4 ওকে ৰিমাইণ্ডাৰ এফালে 1 আছে বাট 1 টো যেহেতু 2 তকৈ সৰু তো আমি এটা 0 লৈ ল'ম ঠিক আছে নেক্সট কি হ'ব 11 আছে 2 5 যা 10 ৰিমাইণ্ডাৰ আমাৰ থাকি গ'ল 1 সেইটোৱে কৈছোঁ যদি 411 যেহেতু অড নাম্বাৰ 2 ৰে ডিভাইড কৰিলে এটা ৰিমাইণ্ডাৰ আহিব নেক্সট আমি 205ক ডিভাইড কৰিম 2 ৰে তো এইটো যাব 2 1 যা 2 2 0 যা 0 2 2 যা 4 ইয়াতো থাকিব আমাৰ ৰিমাইণ্ডাৰ 1 কিয় 205 হৈছে এটা অড নাম্বাৰ 100টোক এতিয়া 2 ৰে ডিভাইড কৰিম 2 5 যা 10 2 1 যা 2 তাৰমানে ইয়াতে ৰিমাইণ্ডাৰ আহিল 0 কেলে 102 হৈছে আমাৰ এটা ইভেন নাম্বাৰ ওকে কণ্টিনিউ ৰাখোঁ 2 2 যা 4 কেৰি ওভাৰ থাকিব 1 2 5 যা 10 তাৰমানে ৰিমাইণ্ডাৰ থাকি গ'ল আমাৰ ইয়াতে 1 নেক্সট 2 12 যা 24 হয় বাট ৰিমাইণ্ডাৰ থাকি যাব 1 দেন 2 6 যা 12 2 6 যা 12 ৰিমাইণ্ডাৰ থাকিল আমাৰ 0 6ত আমি কৰিম 2 3 যা 6 ৰিমাইণ্ডাৰ থাকি গ'ল আমাৰ 0 সৰি ঠিকে আছে দেন ফাইনেলি 2 1 যা 2 ৰিমাইণ্ডাৰ থাকি যাব আমাৰ 1 মাই বেড আমাৰ ৰিমাইণ্ডাৰ থাকি যাব ইয়াতে 1 because 3 হৈছে আমাৰ অড নাম্বাৰ তো এতিয়া আমি ক'ৰ পৰা আৰম্ভ কৰিম ৰিডিং কৰাটো এইখিনি পৰা আৰম্ভ কৰিম তো এইটো হৈ যাব আমাৰ MSB তো আমি এনেকুৱাকৈ ৰিড কৰিম তো কি আহিছে ইয়াৰ পৰাই নোট কৰি যাওঁ এইটো 1 আছে এইটোৰ কাৰণে আমি 1 ল'লোঁ নেক্সট এই 1টো আহিব এইটো হৈ গ'ল এই দুটা হৈ গ'ল দেন 0 0 1 1 0 0 1 1 ঠিক আছে আমি কিন্তু তলৰ পৰা ওপৰলৈ যাব লাগিব নেক্সট আছে 0 1 1 0 0 1 1 0 নেক্সট কি বাছি থাকিল এই 0 and 1 বাছি থাকিল 0 and 1 বাছি থাকিল এবাৰ আমি আকৌ কনফাৰ্ম কৰি লওঁ তো 1 1 0 0 1 1 1 0 0 1 1 0 0 1 এইখিনিলৈকে পালোহি দেন 1 0 1 1 0 দেন 1 0 1 1 0 and then finally আমাৰ থাকিল 0 1 তো আমি ইয়াতে নোট কৰি দিওঁ সো আমাৰ যোনটো বাইনেৰী আহিল সেইটো হৈছে 1 1 0 0 1 1 0 1 1 0 0 1 তো এইটোৱে হৈছে 3289ৰ বাইনেৰী ইকুইভেলেণ্ট